প্ৰিজাইডিং বিষয়াসকলে ভোট গ্ৰহণ কেন্দ্ৰত ভোট চলি থাকোঁতে উপযুক্ত সময়ত উপযুক্ত ফৰ্মখন ফিল আপ কৰি গ'লে কোনো জামেলা নথকাকৈ ভোট গ্ৰহণ প্ৰক্ৰিয়া সফলতাৰে সমাপন কৰিবলৈ সক্ষম হ'ব আৰু ভোটিং মেটেৰিয়েল জমা দিয়াৰ সময়ত কোনো বেমেজালি নোহোৱাকৈ সুকলমে সম্পাদন কৰিব পাৰিব। আজি কোনখন ফৰ্ম কোন সময়ত ফিল আপ কৰিব লাগিব তাৰ এটা ভিডিঅ' লৈ মই পুনৰ আপোনালোকৰ মাজলৈ আহিছোঁ। পোলিং এজেণ্টসকল উপস্থিত হোৱাৰ লগে লগে আপোনালোকে তেওঁলোকৰ পৰা তেওঁলোকৰ এপইণ্টমেণ্ট লেটাৰবিলাক সংগ্ৰহ কৰিব আৰু এপইণ্টমেণ্ট লেটাৰত নিযুক্তিকাৰীৰ যিটো স্বাক্ষৰ সেই স্বাক্ষৰটো আপোনালোকক দি পঠোৱা স্পেচিফিক ছিগনেচাৰ লিষ্টখনত থকা ছিগনেচাৰৰ লগত মিলিছে নাই সেইটো পৰীক্ষা কৰিব। পৰীক্ষা কৰি তেওঁলোকক এনেক্সাৰ 12ৰ এখন এণ্ট্ৰি পাছ দিব। প্ৰত্যেকজন এজন কেণ্ডিডেটৰ বিপৰীতে এখনহে এণ্ট্ৰি পাছ ইছ্যু কৰিব। কোনো পলিং এজেণ্ট যদি দেৰিকৈ উপস্থিত হয় তেতিয়াহ'লে তেওঁক যি সময়ত আহে সেই সময়তে তেওঁক এণ্ট্ৰি পাছখন দিব। তাৰপিছত আৰম্ভ হ'ব মক পোল। মক পোলৰ সময়ত যদি ইভিএমৰ কোনো এটা পাৰ্ট বিকল হয় বা বিজুতি হয় তেতিয়াহ'লে আমি সেই পাৰ্টটো বদলি কৰিব লাগিব আৰু সেই পাৰ্টটো বদলি কৰাৰ লগে লগে প্ৰিজাইডিং অফিচাৰ্ছ ৰিপৰ্ট পাৰ্ট 4 ফিল আপ কৰি নিৰ্দিষ্ট খামত ভৰাই ৰাখিব লাগিব। মক পোল প্ৰক্ৰিয়া শেষ হোৱাৰ পাছত আপোনালোকে প্ৰিজাইডিং অফিচাৰ্ছ ৰিপৰ্ট 1 অৰ্থাৎ মক পোল চাৰ্টিফিকেট প্ৰস্তুত কৰিব। মনত ৰাখিব মক পোল চাৰ্টিফিকেটৰ 2টা অৰিজিনেল কপি আপোনালোকে প্ৰিপেয়াৰ কৰি ৰাখিব আৰু মেটেৰিয়েল জমা দিয়াৰ সময়ত 2টা মক পোল চাৰ্টিফিকেটৰ কপি জমা দিব লাগিব। মক পোল সুকলমে সম্পন্ন হৈ যোৱাৰ পাছত আৰম্ভ হ'ব একচুৱেল পোল। একচুৱেল পোল আৰম্ভ কৰাৰ আগমুহূৰ্তত এখন ডিক্লেৰেশ্যন দিব লাগিব। প্ৰিজাইডিং অফিচাৰ্ছ ডিক্লেৰেশ্যন এনেক্সাৰ 6 পাৰ্ট 1। একচুৱেল পোল আৰম্ভ কৰাৰ ঠিক আগমুহূৰ্তত আমি যেতিয়া 17A ৰেজিষ্টাৰ অফ ভোটাৰ ব্যৱহাৰ কৰিবলৈ ল'ম, ৰেজিষ্টাৰ অফ ভোটাৰত ভোটাৰৰ নাম অন্তৰ্ভুক্ত কৰাৰ আগতে ওপৰত লিখি ল'ব লাগিব টোটেল ইন দ্য কণ্ট্ৰল ইউনিট চেক এণ্ড ফাউণ্ড টু বি 0 সেই বুলি লিখি বাওঁহাতে ছেকেণ্ড পুলিঙে চহী কৰিব আৰু সোঁহাতে প্ৰিজাইডিং বিষয়াই চহী কৰিব। পুলিং এজেণ্টসকল আহি শেষ হোৱাৰ পাছতে আপোনালোকে লগে লগে একাউণ্টছ অফ এণ্ট্ৰি পাছ অফ পুলিং এজেণ্ট অৰ্থাৎ এনেক্সাৰ 6ৰ কামখিনি সম্পূৰ্ণ কৰি নিৰ্ধাৰিত খামত ভৰাই দিব। এই কাগজকেইখন সম্পূৰ্ণৰূপে ফিল আপ কৰাৰ পাছত প্ৰিজাইডিং বিষয়াই প্ৰিজাইডিং অফিচাৰ্ছ ডায়েৰীৰ কিছুমান কলম সময়ে সময়ে ফিল আপ কৰি যাব লাগিব। গতিকে প্ৰিজাইডিং অফিচাৰ্ছ ডায়েৰীখন টেবুলত হাততে পোৱাত ৰাখিব। দ্বিতীয়তে ভিজিটৰ্ছ আহিব পাৰে, ভিজিটৰ ছিটখন হাততে পোৱাতে ৰাখিব আৰু তৃতীয়তে পুলিং এজেণ্ট মুভমেণ্ট ছিট এনেক্সাৰ 11 এই 3খন কাগজ আপোনাৰ টেবুলৰ সন্মুখত ৰাখি থ'ব হাততে পোৱাকৈ, যাতে কোনো ভিজিটৰ্ছ আহিলে পুলিং এজেণ্টসকল ওলোৱা সোমোৱা কৰিলে কথাবিলাক তাত চহী কৰাই ল'ব পাৰে আৰু আপোনাৰ প্ৰিজাইডিং অফিচাৰ ডায়েৰীখনত লিখিবলগীয়া কলমবিলাক সময়মতে লিপিবদ্ধ কৰি যাব পাৰিব। 7 বজাত ভোট পুলিং ষ্টাৰ্ট হ'ল। 2 ঘণ্টাৰ পাছত অৰ্থাৎ 9 বজাৰ লগে লগে আপুনি টোটেল বুটামটো টিপি কিমান ভোট পুল হ'ল সেইটো চাব লাগিব আৰু সেইটো প্ৰিজাইডিং অফিচাৰ ডায়েৰীত লিপিবদ্ধ কৰিব লাগিব। সেই একেধৰণে 11 বজাত 1 বজাত 3 বজাত আৰু 5 বজাত একেবাৰে শেষত টোটেল বুটামটো টিপি আপোনালোকে 2 ঘণ্টাৰ ব্যৱধানত কিমান ভোট পুল হৈছে সেই কথাখিনি প্ৰিজাইডিং অফিচাৰ্ছ ডায়েৰীত লিখি যাব লাগিব। যদি ইভিএমৰ পাৱাৰ পেক ৰিপ্লেচ কৰিবলগীয়া হয় তেতিয়াহ'লে আপোনালোকে প্ৰিজাইডিং অফিচাৰ্ছ ৰিপৰ্ট পাৰ্ট 2 ফিল আপ কৰিব লাগিব। বিশেষ পৰিস্থিতি সাপেক্ষে এখন ফিল আপ কৰিবলগীয়া হয়। আচলতে প্ৰিজাইডিং অফিচাৰ ৰিপৰ্টখিনি একেলগে প্ৰিণ্ট আপ কৰা থাকিব। আপোনালোকে সেইখিনি প্ৰয়োজনীয় এখন ফিল আপ কৰিব আৰু প্ৰয়োজনীয় নোহোৱাখন নীল বুলি লিখি তলত চহী মাৰি থৈ দিব আৰু সেইটো কাম একেবাৰে লাষ্টত কৰিবলৈ থ'ব। পোল চলি থকাৰ সময়ত যদি ভিভিপেট বা ইভিএমৰ বেলট ইউনিটেই হওক বা কণ্ট্ৰল ইউনিটেই হওক বদলি কৰিবলগীয়া হয় তেতিয়াহ'লে প্ৰিজাইডিং অফিচাৰ্ছ ৰিপৰ্ট পাৰ্ট 5 আৰু ডিক্লেৰেশ্যন বাই দি প্ৰিজাইডিং অফিচাৰ পাৰ্ট 2 এই দুখন ফিল আপ কৰিব লাগিব যদিহে বদলি কৰিবলগীয়া হয়। যদি বদলি কৰিবলগীয়া নহয় একেবাৰে শেষ মুহূৰ্তত এখন নীল বুলি লিখি তলত চহী এটা মাৰি নিৰ্দিষ্ট সময়ত ভৰাই দিব। কেতিয়াবা বিশেষ পৰিস্থিতি আহিব পাৰে। বিশেষ পৰিস্থিতি আমি কিছুমান বিশেষ ফৰ্ম ফিল আপ কৰিব লাগিব। এই ফৰ্মখিনিৰ বিষয়ে মই অকণমান আভাস দিছোঁ। টেণ্ডাৰ ভোটৰ পৰিস্থিতি আহিলে আপোনালোকে 17B ফৰ্মখন উলিয়াব, তাত টেণ্ডাৰ ভোটাৰজনৰ চহী ল'ব আৰু বেলট পেপাৰ ইছ্যু কৰিব আৰু যদি আহে তেতিয়াহ'লে বেলট পেপাৰ আৰু টেণ্ডাৰ ভোটৰ লিষ্ট অৰ্থাৎ 17B একেটা খামতে ভৰাই থ'ব। নাহিলে সেইটো কৰিব নালাগে, সেই 17Bত নীল বুলি লিখি তলত চহী এটা কৰি দিব।
চ্যালেঞ্জ ভোট আহিলে ফৰ্ম 14 ফিল আপ কৰি আমি চ্যালেঞ্জ ভোটাৰজনৰ তাত চহী ল'ব লাগিব আৰু চ্যালেঞ্জাৰক এনেক্সাৰ 19ত ৰিচিপ্ট বহীত এখন ৰিচিপ্ট দিব লাগিব। এনে পৰিস্থিতি যিহেতু নাহে গতিকে চ্যালেঞ্জ ভোটৰ ৰিচিপ্টখন আপোনালোকে একো কৰিব নালাগে, কিন্তু 14 ফৰ্মখনত নীল বুলি লিখি তলত চহী কৰি নিৰ্দিষ্ট সময়ত ভৰাই দিব লাগিব। ব্লাইণ্ড এণ্ড ইনফাৰ্ম ভোটাৰ আহিলে 14A এখন ফিল আপ কৰি দিব আৰু ডিক্লেৰেশ্যন বাই দি কম্পেনিয়ন এনেক্সাৰ 18 ফিল আপ কৰিব লাগিব। এনেক্সাৰ 18ত কম্পেনিয়নৰ চহী ল'ব লাগিব আৰু সেইখন নিৰ্দিষ্ট সময়ত ভৰাই ৰাখিব। আৰু যদিও ব্লাইণ্ড এণ্ড ইনফাৰ্ম ভোটাৰ নাহে তেতিয়া 14A আৰু ডিক্লেৰেশ্যন বাই দি কম্পেনিয়ন এই দুখন ফৰ্ম ফিল আপ কৰিব লাগিব, নীল বুলি লিখি চহী কৰি দিব আৰু নিৰ্দিষ্ট সময়ত ভৰাই আনিব। কম বয়সে বা ভোটাৰ বিল' কোৱালিফাইং এজৰ যদি আহে, প্ৰিজাইডিং অফিচাৰ যদি সন্দেহ হয় তেতিয়াহ'লে এনেক্সাৰ 16ত তেওঁলোকৰ এখন তালিকা বনাব আৰু এনেক্সাৰ 15ত তেওঁলোকৰ চহী ল'ব আৰু নিৰ্দিষ্ট সময়ত ভৰাই থ'ব। যদি নাহে তেতিয়াও আপোনালোকে নীল বুলি লিখি খামবিলাকত ভৰাই যাব। এবচেণ্টি চিটেড এণ্ড ডেথ ASD ভোটাৰ যদি আহে তেতিয়াহ'লে তেওঁলোকৰ এখন ডিক্লেৰেশ্যন ল'ব আৰু নিৰ্দিষ্ট সময়ত ভৰাই যাব। টেষ্ট ভোটৰ পৰিস্থিতি সাধাৰণতে নাহে, যদি কেনেবাকৈ হয় তেতিয়াহ'লে আপোনালোকে এনেক্সাৰ 17খন ফিল আপ কৰিব লাগিব আৰু নিৰ্দিষ্ট সময়ত ভৰাই দিব, নাহিলে নীল বুলি লিখি ভৰাই যাব। যদি কোনো ব্যক্তিৰ বিষয়ে পুলিচত অভিযোগ দিবলগীয়া হয় তেতিয়াহ'লে এনেক্সাৰ 20খন ফিল আপ কৰি পুলিচত দিব লাগিব। 5 বজাত ভোট শেষ হ'ব লাগে, কিন্তু 4:45 বা 4:50ত বাহিৰত যথেষ্ট ভোটাৰ থাকে তেতিয়াহ'লে তেওঁলোকক আমি এখন কিউ শ্লিপ দিব লাগিব। মানুহখিনি শাৰী পতাই একেবাৰে শেষৰজন ব্যক্তিক 1 নম্বৰ শ্লিপটো দি ক্ৰমাগতভাৱে আগলৈ শ্লিপবিলাক দি আহিব লাগিব আৰু সেই ব্যক্তিসকলৰ ভোট লোৱাৰ পাছতহে আমি ভোটিং প্ৰক্ৰিয়া শেষ কৰিব পাৰিম। 5 বজাৰ লগে লগে আমি টোটেল বুটামটো টিপি কিমান ভোটাৰে ভোট দিলে সেই সংখ্যাটো লিপিবদ্ধ কৰি ৰাখিম আৰু পিছ মুহূৰ্ততে ক্ল'জ বুটামটো টিপি দিম। ক্ল'জ বুটামটো হেঁচি আমি ডিক্লেৰেশ্যন বাই দি প্ৰিজাইডিং অফিচাৰ পাৰ্ট 3 ফিল আপ কৰি ভোটিং প্ৰক্ৰিয়া শেষ হোৱা বুলি ঘোষণা কৰিম। আৰু আমি যে ক্ল'জ বুটামটো টিপিলোঁ তাৰ বাবে প্ৰিজাইডিং অফিচাৰ ৰিপৰ্ট পাৰ্ট 3 প্ৰেছিং অফ ক্ল'জ বুটাম সেই ফৰ্মখনো ফিল আপ কৰিম। ক্ল'জ বুটাম টিপাৰ লগাৰ পিছ মুহূৰ্ততে কণ্ট্ৰল ইউনিটৰ পাৱাৰ বুটাম অফ কৰি দিব লাগিব। তাৰপিছত কণ্ট্ৰল ইউনিট, বেলট ইউনিট আৰু ভিভিপেট নিৰ্ধাৰিত বাকচত ভৰাই চিল কৰিব লাগিব। তাত এড্ৰেছটো লগাব লাগিব আৰু বাকচকেইটা চিল কৰাৰ পিছত প্ৰিজাইডিং অফিচাৰ এখন ডিক্লেৰেশ্যন দিব লাগিব। এখন প্ৰিজাইডিং অফিচাৰ ডিক্লেৰেশ্যন পাৰ্ট 4। এতিয়া আমাৰ ভোটিং প্ৰক্ৰিয়া প্ৰায় সমাপ্ত হৈছে। কাম থাকিলে আমাৰ প্ৰিজাইডিং অফিচাৰ ডায়েৰী আৰু 17C ফিল আপ কৰা। প্ৰিজাইডিং অফিচাৰ ডায়েৰীখনৰ কিছুমান কথা আমি সময়ে লিখি যাব লাগিব, কেতিয়া আমি প্ৰিজাইডিং অফিচাৰ ডায়েৰীখন লিখি সম্পূৰ্ণ কৰিম। কৰাৰ পাছত পাৰ্ট 1টোহে ফিল আপ কৰিব লাগে। 17C পাৰ্ট 1টো ফিল আপ কৰি নিৰ্দিষ্ট ঠাইত পুলিং এজেণ্টসকলৰ চহী ল'ব আৰু তাৰ কেইবাটাও ফিল আপ কৰিব। এটা কপি পুলিং এজেণ্টসকলক দি থৈ আহিব লাগিব আৰু 2টা কপি আপোনালোকে ভোটিং মেটেৰিয়েল জমা দিয়া কক্ষত জমা দিব লাগিব। গতিকে 17Cৰ 2টা কপি ইয়াত জমা দিবলৈ আনিব। তাৰ লগে লগে প্ৰিজাইডিং অফিচাৰ ডায়েৰীও 2টা কপি বনাই আনিব, 2টা কপি ইয়াত জমা দিব লাগিব। এই ধৰণে আপোনালোকে সময়মতে প্ৰতিখন ফৰ্ম ফিল আপ কৰি গ'লে কোনো ধৰণৰ সমস্যাৰ সন্মুখীন নোহোৱাকৈ ভোটিং মেটেৰিয়েল উপযুক্ত ৰূপত খেলি মেলি নোহোৱাকৈ, আমনি নোপোৱাকৈ জমা দি যাব পাৰিব। ইয়াৰ পিছৰ ভিডিঅ'ত কোনটো পেকেটত কি ফৰ্ম ভৰাব লাগিব এই বিষয়ে জনাবলৈ যত্ন কৰিম আৰু জমা দিয়া কক্ষত আপোনালোকৰ কোনকেইখন ফৰ্ম গুৰুত্ব সহকাৰে চাব, কোনকেইখন ফৰ্ম খুলি তাৰ তথ্যবোৰ পৰীক্ষা কৰিব সেই বিষয়ে জনাবলৈ যত্ন কৰিম। ধন্যবাদ।